খিনি এতিয়া অলপমান এনেকৈ মিক্স কৰি ল'ম এয়া দিছোঁ ইয়াক গৰম ঘি এইখিনি এটা ঘি দিয়াৰ পিছত অলপমান এনেকৈ এইখিনি একদম পূৰা ভালখিনিকে খচি এনেকৈ মুঠি মাৰি যাতে মুঠি এনেকৈ হয় আৰু এয়া পানীত অকণমান চেনি দি পেলাই উতলাই ল'ম আৰু লগতে ইলাচী এটাও দিছোঁ চেটো বেছি নিদিওঁ বাৰু হৈ যাব আঢ়ৈ চামুচ দিছোঁ এয়া উতলিলে পানী এতিয়া ইয়াত এনেকৈ ঢালি দিছোঁ এইখিনিতে অলপ মঠি ল'ম এতিয়া দেখিছে নহয় এনেকৈ ৰুটি বনাবলৈ আমি যেনেকৈ লওঁ যে লাডু এটা বনাই লৈ সেই ৰুটিটোৰ নিচিনাকৈ কেনেকৈ বেলি লৈছোঁ খালি অলপমান ডাঠকৈ আৰু পাতলকৈ নহয় পাতলকৈ বনালে একদম ইমান ভাল নহ'ব সেইকাৰণে অলপ ডাঠকৈ বেলি লৈ পেলাই এনেকৈ কটাৰীখনে আকৌ কাটি দিছোঁ স্কোৱাচ এবৰ্ড খালি ইমান ভাল নহ'ল আৰু কটাটো বোলো কিনো হ'ব পেটলিহে যাব জুইটো গুড়াই হ'বগৈছে বোলোনে কি কথা আছে এনেকৈ কাটি কাটি থৈ গ'লো এখন থালিত দেখিছে এইখিনি হৈ গ'ল ইমানেই হ'ল আৰু দুকাপ আটাৰ এতিয়া এইখিনি ফ্ৰাই কৰি ল'মগৈ এমাহৰ পিছত আজি জুই লগাইছোঁ দেই ইয়াত কেতিয়াবা জুইটো বনাবলৈ মন যায় এতিয়া তেল গৰম হ'ল আৰু এটা তাকে দি দিওঁ হৈ গৈছে আৰু বনাই এইয়া এইখিনি বনাই হৈ গ'ল দেখিছে নহয় আৰু এটা এইটো ভাঙি দেখাইছোঁ চব কি ধুনীয়াকৈ এনেকৈ সিজিছে ভিতৰটো একদম ধুনীয়াকৈ সিজি গৈছে এইটো বনাবলৈ তেনেই ইজি আপোনালোকে দেখিলেই নহয় আপোনালোকেও বনাই চাব খাবলৈ কিন্তু খুব ধুনীয়াই হৈছিল দেই আৰু ইয়াৰ নামটো পিছে কি দিব আপোনালোকে জনাবচোন কমেণ্টত